আজি ভিডিওটো কেনেধৰণে হ'ব আপোনালোকে ভিডিওটো থাম্বনেইল আৰু টাইটেল দেখি নিশ্চয় গম পালে হয়। ভাই ভাই আৰু কিমান দিন আৰু কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ আপোনালোকলৈ। ভাই ভাই যিহেতু বহুত এটা বেছি দিন নাই আৰু লগতে আপোনালোকৰ ৰিজাল্টসমূহ কেতিয়ালৈ দিয়া সম্ভাৱনা আছে, আজি ভিডিঅ'টোত সকলোখিনি কথা ভালদৰে আলোচনা কৰিম। ভিডিঅ'টো আপোনালোকে অলপ স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। তো প্ৰথম প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, প্ৰথমে আধুনিক অলিম্পিক ক'ত অনুষ্ঠিত হৈছিল? উত্তৰটো হোৱা যেন এথেন্সত। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আনিছোঁ আপোনালোকলৈ, হাতৰি গল্পপুথিখন কোনে ৰচনা কৰিছিল? উত্তৰটো হ'ব যেন ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, আলি আই লিগাং কোন জনগোষ্ঠী উৎসৱ? উত্তৰটো হ'ব যেন মিচিং জনগোষ্ঠী। তাৰপৰা নেক্সট প্ৰশ্নটো আপোনালোকলৈ আনিছোঁ, প্ৰথম অসমীয়া ফিফা ৰেফাৰী কোন আছিল? উত্তৰটো হ'ব যেন বাবুল বাৰ্মিজ। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, জ্ঞান প্ৰদায়নী সভা কেতিয়া প্ৰতিষ্ঠা হৈছিল? উত্তৰটো হ'ব যেন 1857 চনত। তাৰপৰা নেক্সট প্ৰশ্নটো আনিছোঁ আপোনালোকলৈ, জোনাকী প্ৰথম সম্পাদক কোন আছিল? উত্তৰটো হ'ব যেন চন্দ্ৰকুমাৰ আগৰৱালা। তাৰপৰা নেক্সট প্ৰশ্নটো আপোনালোকলৈ লৈ আহিছোঁ, অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখন? উত্তৰটো হ'ব যেন 7খন। কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল? উত্তৰটো হ'ব যেন 1946 চনত। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ, অৰুণাচল প্ৰদেশৰ ৰাজধানী কি? উত্তৰটো হ'ব যেন ইটানগৰ। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, ইন্দ্ৰধনু মানে কি? উত্তৰটো হ'ব যে ইন্দ্ৰধনু মানে হ'ল ৰামধেনু। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, কমতা ৰাজ্যৰ আটাইতকৈ বিখ্যাত ৰজাজনৰ নাম কি আছিল? উত্তৰটো হ'ব যে দুৰ্লভ নাৰায়ণ। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, অসমত দাস প্ৰথাৰ বিলুপ্তি কেতিয়া ঘটিল? উত্তৰটো হ'ব 1843 চনত। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, এক লোচাত কিমান বৰ্গনং? উত্তৰটো হ'ব যে 1 বৰ্গনং। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, অসমত ৰাজ্যিক পৰিবহণ নিগম কেতিয়া গঠন কৰা হৈছিল? উত্তৰটো হ'ব যে 1948 চনত। তাৰপৰা নেক্সট প্ৰশ্নটো আপোনালোকলৈ লৈ আহিছোঁ, প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? উত্তৰটো হ'ব যে ভানুমতী। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, নটসূৰ্য বুলি কাক কোৱা হয়? উত্তৰটো হ'ব যে ফণী শৰ্মা। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, ৰাষ্ট্ৰসংঘ দিৱস কেতিয়া পালন কৰা হয়? উত্তৰটো হ'ব প্ৰত্যেক বছৰৰ 24 অক্টোবৰ তাৰিখে। তাৰপৰা নেক্সট প্ৰশ্নটো লৈ আহিছোঁ আপোনালোকলৈ, ৰহস্য সন্ধানী কবি বুলি কাক কোৱা হয়? উত্তৰটো হ'ব যেন নীলমণি ফুকনক। তো আজি ভিডিঅ'টোত আপোনালোকলৈ এনেকুৱা ধৰণে জিকে প্ৰশ্নটো লৈ আহিলোঁ আৰু তাৰ উপৰি আপোনালোকে গম পাইছে যেন আপোনালোকৰ নিজৰ ব্যক্তিত্বৰ ওপৰত ভাই ভাত কেনেধৰণৰ প্ৰশ্নবোৰ সুধিছে, নিজৰ নামটো সোধে, নিজৰ পৰিয়ালৰ বিষয়ে বা নিজৰ দুটা ভাল গুণ বা বেয়া গুণ, তাৰ উপৰি আপোনালোকৰ নিজৰ জিলাখনৰ ওপৰত দুই এটা প্ৰশ্ন সুধিব পাৰে, সমষ্টিটোৰ MLA নাম, জিলাখনৰ আপোনালোকৰ মহকুমা কেইটা আৰু কি কি, তেনেকুৱা ধৰণৰ কথা আপোনালোকে সেইবিলাক চাই যাব, বা দেউতাই কি কৰে, তো তেনেকুৱা ধৰণৰ অসমৰ সাহিত্য ওপৰত, বুৰঞ্জীৰ ওপৰত, খেল জগতৰ ওপৰত আৰু আপোনালোকৰ ভাৰতৰ কেবিনেট মিনিষ্টাৰসকলৰ ওচৰৰ অসমৰ চুবুৰীয়া ৰাজ্যসমূহৰ ওপৰত তেনেদৰে প্ৰশ্ন সোধা দেখা গৈছে। তো তেনেকুৱাবিলাকে চালে আপোনালোকে নিশ্চয় উপকৃত হ'ব। আৰু এতিয়া আপোনালোকৰ কিমান দিন হ'ব ভাই ভা? আপোনালোকে জানে যেন আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট Gate 3 এতিয়া স্কিলতে চৈ আছে ড্ৰাইভাৰসমূহ। তো আৰু আপোনালোকৰ ভাই ভা Gate 4 যিটো 8 পাছপৰ্টৰ হৈ আছে, মই জনাত 17 ফেব্ৰুৱাৰীলৈকে আছে আপোনালোকৰ পৰীক্ষাসমূহ। তো তাৰপিছত আছে যদি আপোনালোকে কমেণ্ট কৰি জনাব, তাৰপিছত মই ডেট তেনেদৰে পোৱা নাই। তো আপোনালোকৰ হয়তো 17 ফেব্ৰুৱাৰীলৈকে হ'ব আৰু ৰিজাল্টৰ ক্ষেত্ৰত আপোনালোকৰ
যেহেতু এইখিনি ভাই ভাইখিনি শেষ হ'ব লাগিব বা গ্ৰেড থ্ৰী ক্ষেত্ৰত স্কিল টেষ্ট সেইখিনি শেষ হৈ ল'লেহে আপোনালোকৰ এটা মানে সকলোখিনি আপোনালোকৰ সেইখিনি ৰিজাল্টৰ যা যোগাবোৰসমূহ হ'বগৈ। তো ঠিক তেনেকুৱা ধৰণৰ কথা এটা কথা অনুমান কৰিব পাৰি, আপোনালোকৰ ৰিজাল্টবোৰ প্ৰায় মাৰ্চৰ শেষৰ ফালে দিয়াটো আপোনালোকে নিশ্চিন্ত হৈ থাকক, আপোনালোকৰ ৰিজাল্টসমূহ মাৰ্চৰ শেষৰ ফালে দিব পাৰে। তো তেনেকুৱা ধৰণৰ কথা। তো আজি ভিডিঅ'টোত এইখিনি আছিলে, আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে বহুত বহুত ধন্যবাদ। যদি চালে আপোনালোকে আৰু যদি নতুনকৈ আহিছে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ'বিলাক আপোনালোকে দিলে আগতীয়াকৈ চাবলৈ পায়। আপোনালোকে ছাবস্ক্ৰাইব কৰি দিলে তেতিয়া নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ বা প্ৰেৰণা পাওঁ, সেইবিলাক হৈছে আপোনালোকৰ মৰম, কেতিয়াও পাহৰিব নোৱাৰোঁ, আপোনালোকৰ ওচৰত সদায় চিৰকৃতজ্ঞ হৈ ৰওঁ। তো আজি ভিডিঅ'টোত এইখিনি আছিলে, আপোনালোকে ভাবিবৰ কাৰণে তেনেদৰে সিমান এটা চিন্তা কৰিবলগীয়া কথা নাই, আপোনালোকে গম পালেই অলৰেডি, আৰু বহুত এটা বেছিদিন নাই, শেষ হ'বই আৰু, মাত্ৰ আৰু 3-4 দিন আছে, ঠিক তেনেকুৱা ধৰণৰ কথা। তো আজি ভিডিঅ'টোত এইখিনি আছিলে, আপোনালোকলৈ আগবাঢ়ালোঁ, কেনে পালে আকৌ সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব।